সপোন বাস্তৱৰ কথা আৰু আবৃত্তিৰে তুমি কেৱল মোৰ নিহাৰিকা। আজি মই নকওঁ তুমি মোৰ প্ৰতিটো উশাহে উশাহে, নকওঁ আজি মোৰ শোণিতৰ ৰন্ধ্ৰে ৰন্ধ্ৰে তুমি। কেতিয়াবা সময় হ'লে জমি চাবাহি মোৰ হৃদয়খন, মোৰ হৃদয় পৃষ্ঠাত কিমান যে তোমাৰ নামৰ চিত্ৰাংকন। কেতিয়াবা বৰকৈ মন যায় মোৰ বুকুৰ ৰুমেৰে তোমাৰ সমগ্ৰতাক উপচাই তুলিবলৈ। তোমাৰ মৰমতেই মাতাল এতিয়া এই আকলোৱা হৃদয়। আৰু নিশাবোৰ, এই নিশাবোৰ যে মোৰ দৰে মাতাল হৈ থাকে নীৰৱে নীৰলে। আবেগৰ ৰাতিবোৰত কিমান যে বিচাৰোঁ তোমাক, পাহৰি যাওঁ তুমি যে মোৰ কাষত নাই। পাহৰি যাওঁ মোৰ পৰা তুমি যে বহু দূৰত। আমি বাৰু সঁচাই জীৱন মাতৰ ভাৱৰীয়া নেকি নিহাৰিকা? ঐ শুনা না, সপোনতে ডেউকা পিন্ধি কিমান বাৰ যে উৰিছোঁ শুকুলা ডাৱৰৰ মাজে মাজে, তুমি আৰু মই দুপাশীতে দুপাশী লগাই কিমান বাৰ যে চুমিছোঁ আকাশৰ নীলা। কিমান বাৰ যে সপোনতে সন্ধিয়া যেতিয়া আকাশলৈ চাওঁ, তিৰিবিৰি তৰাবোৰে যেতিয়া খিলখিলাই হাঁহে, তোমাৰ মুখখনিয়ে মোক বৰ আমনি কৰে জানা। এই যেন তোমাক সাৱটি ধৰিম, এই যেন তোমাক সাৱটি ধৰিম। কোৱা না কেতিয়া আহিবা মোৰ বুকুৰ সৰু সৰু ঘৰবোৰ আলোকিত কৰিবলৈ? আহা না, আৰু কিমান অপেক্ষা কৰিম। আহা নিহাৰিকা, আহা না, প্ৰতিটো পল প্ৰতিটো ক্ষণ মোৰ হৈ ৰোৱাকৈ। তুমি কেৱল মোৰ, তুমি কেৱল